তিতাবৰত আহিছোঁ ইতিমধ্যে মই যিমান গম পাইছোঁ আটাইতকৈ ডাঙৰ মাৰ্জিনত আমি তিতাবৰ সমষ্টিৰ পৰা বিজয় লাভ কৰিছোঁ মই জনামতে প্ৰায় চল্লিছ হাজাৰ চল্লিছ হাজাৰ ভোটৰ ব্যৱধানৰ পৰা আমি তিতাবৰ সমষ্টি যোৰহাট লোকসভা কংগ্ৰেছ দলৰ প্ৰাৰ্থী হিচাপে জয়লাভ কৰিছোঁ আৰু নিশ্চয় তিতাবৰ কথাই কওক বা যোৰহাট লোকসভা সমষ্টিৰ কথাই কওক আটাইতকৈ যদি গুৰুত্বপূৰ্ণ বিষয় বা আটাইতকৈ গুৰুত্বপূৰ্ণ বিষয় যি মানুহৰ মনটো প্ৰভাৱিত কৰিছে এই নিৰ্বাচনত সেয়া হৈছে প্ৰয়াত তৰুণ গগৈদেৱৰ ৰাইজৰ প্ৰতি তেখেতৰ মৰম আৰু শ্ৰদ্ধা আৰু ৰাইজৰ তেখেতৰ প্ৰতি যে মৰম আৰু শ্ৰদ্ধা আছে মই ভাবোঁ আজি এই ঐতিহাসিক জিতৰ কাৰণে বিজয়ৰ কাৰণে যদি আটাইতকৈ গুৰুত্বপূৰ্ণ যি এটা ফেক্টৰ আছে সেয়া হৈছে অসমৰ ৰাইজৰ মাজত প্ৰায়াত তৰুণ গগৈদেৱৰ প্ৰতি সেই হৃদয়ৰ ভিতৰত সেই শ্ৰদ্ধা এই শ্ৰদ্ধাৰ আজিৰ তাৰিখত আমি লাভ কৰিবলৈ সক্ষম হ'লোঁ এই মৰম এই আশীৰ্বাদ আজিৰ তাৰিখত আমি লাভ কৰিবলৈ সক্ষম হ'লোঁ তাৰ বাবে মই প্ৰথমে নিজৰ পিতৃ প্ৰয়াত তৰুণ গগৈদেৱক মই স্মৰণ কৰিছোঁ তেখেতে যিদৰে মোক শিকাই গ'ল যে ৰাইজৰ মাজত কেনেদৰে থাকিব লাগে তেখেতে যিদৰে মোক শিকাই গ'ল যে কংগ্ৰেছ দলৰ আদৰ্শ কি তেখেতে যিদৰে শিকাই গ'ল যে ৰাজনীতিত ভাল সময় বেয়া সময় আহিয়ে থাকে কিন্তু আমি নিজৰ কামখিনি কৰি থাকিব লাগে এই গোটেইবোৰ আদৰ্শ মোক যে শিকাই গ'ল তাৰ তাৰ বাবেহে আজি যোৰহাট লোকসভা সমষ্টিৰ ভিতৰত উজনি অসমত আজি কংগ্ৰেছ দলে এটা চিট দখল কৰিবলৈ সক্ষম হৈছে মই ভাবোঁ এইটো মাত্ৰ আৰম্ভণিহে আমাৰ এইটো যাত্ৰাৰ ঠেক লক্ষ্য নহয় মই নিৰ্বাচনী প্ৰচাৰৰ সময়তো মই কৈছিলোঁ যে যোৰহাটৰ পৰাই অহা বিধানসভা নিৰ্বাচনলৈকে এটা বাৰ্তা যাব আৰু সেইটোৱে কথা আজি আকৌ মই ক'বলৈ বিচাৰিছোঁ যে আমি এই লোকসভা সমষ্টি বিজয়ৰ পিছত আমি জিৰণি নলওঁ আমি বহি নাথাকোঁ ইয়াৰ পৰাই আমি দুবছৰ পিছত আহা বিধানসভা নিৰ্বাচনৰ বিজয় যাত্ৰা ইয়াৰ পৰাই আমি এটা তৈয়াৰ কৰিবলৈ আমি আগবাঢ়ি যাম আহা কাইলৈ মই মাজুলীলৈ গৈ আছোঁ মই এই সময়ত আমাৰ ইণ্ডিয়া এলায়েন্স বিৰোধী অক্ষ মঞ্চ সকলোকে মই ধন্যবাদ জ্ঞাপন কৰিছোঁ কংগ্ৰেছ দলৰ কৰ্মীখিনি বিভিন্ন ৰাজনৈতিক দলৰ কৰ্মীখিনিক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু আমাৰ অসমৰ সাংবাদিকসকলক যিসকলে যোৰহাট লোকসভা সমষ্টিৰ কথাটো প্ৰত্যেক আমাৰ অসমবাসী ৰাইজক অৱগত কৰাইছিল যাৰ ফলত ৰাইজে নিজে কৈছিল যে এইবাৰ আমাৰ যোৰহাটত অলপ বেলেগ এটা ঢৌৰ সৃষ্টি হৈছে মই অসমৰ সংবাদ জগতকো মই ধন্যবাদ জ্ঞাপন কৰিছোঁ এটা আৱেগিক সময় মোৰ বাবে জীৱনত আটাইতকৈ জটিল নিৰ্বাচন মই এই নিৰ্বাচনত মই পাইছোঁ আৰু বিভিন্ন ইয়াৰ আগতো বিভিন্ন ঘাট প্ৰতিঘাত নিজৰ ব্যক্তিগত জীৱনত বা নিজৰ কামত ক্ষেত্ৰত মই অনুভৱ কৰিছোঁ কিন্তু সঁচাকৈ ক'বলগীয়া হ'লে আটাইতকৈ জটিল পৰিৱেশত মই নিজকে পাইছিলোঁ যোৱা দুই মাহত যথেষ্ট আমাৰ প্ৰশাসন যথেষ্ট আমাৰ এই চৰকাৰৰ হেঁচা আমি সকলোৱে অনুভৱ কৰিছোঁ আৰু এনেকুৱা এটা পৰিৱেশত ৰাইজে ওলাই আহি আমাক সাহস দিলে আমাক শক্তি দিলে আমাক মৰম দিলে আমাক আশীৰ্বাদ প্ৰদান কৰিলে ৰাইজৰ আশীৰ্বাদৰ কাৰণেহে আজি জয়লাভ কৰা গৈছে মই ইয়াৰ আগতেও কৈছোঁ যে জয় আমাৰ ব্যক্তিগত জয় নহয় এই জয় এটা বিশেষ দলৰ জয় নহয় এই জয়টো যোৰহাটৰ জয় আৰু যোৰহাটৰ ৰাইজক ধন্যবাদ মই এই মুহূৰ্তত মাত্ৰ ৰাইজৰ প্ৰতিহে কৃতজ্ঞতা অনুভৱ কৰিছোঁ যিহেতু ৰাইজে যোৰহাটৰ ৰাইজ মোৰ অভিভাৱক নহ'লেহেঁতেন হ'ব পাৰে আপোনালোকৰ কোৱাৰ দৰে এই বিজেপি দলৰ হেঁচাত হ'ব পাৰে আমি পিছুৱাই গ'লোহঁতে কিন্তু ৰাইজে মোৰ অভিভাৱক হ'ল যোৰহাটৰ ৰাইজ মোৰ অভিভাৱক হ'ল যাৰ ফলত তেখেতৰ মৰম মোৰ বাবে সুৰক্ষা কহ আৰু যাৰ ফলত মই নিজৰ কামখিনি দলৰ কামখিনি আমি সকলোৱে মিলিজুলি কৰিব পাৰিলোঁ আৰু ক'ৰবাত যদি আমাৰ সাংগঠনিক দুৰ্বলতা আছিলে যিহেতু কিছুমান আমাৰ যোৰহাটৰ মানুহবোৰ সোণাৰী মানুহবোৰ অলপ আমাৰ দলৰ পৰা ত্যাগ আঁতৰি বিজেপি দলক যোগদান কৰিলে তেখেতৰ অভাৱ এদিনো আমি অনুভৱ নকৰিলোঁ যিহেতু তেখেতৰ অনুপস্থিতিত বহুত আমাৰ অৰাজনৈতিকভাৱে মানুহবোৰ আমাৰ দলটোক সহায় কৰিলে আৰু তেখেতৰ অনুপস্থিতি এদিনো আমি অনুভৱ কৰিব নোৱাৰিলোঁ যোৰহাটৰ ৰাইজ বিশেষকৈ নৱপ্ৰজন্ম মহিলাসকল জ্যেষ্ঠসকল যিদৰে ওলাই আহি আমাক সহায় আগবঢ়ালে আৰু সেইকাৰণে এই সময়ত মই ৰাইজৰ প্ৰতি মাত্ৰ কৃতজ্ঞতাহে অনুভৱ